Subscribe and hit the bell icon to never miss an update from Mathantrix Info. রাজ্যৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ বাবে শিক্ষামন্ত্ৰী ডঃ ৰণজ পেগুৰ বৃহৎ ঘোষণা। 10 মে'ৰ পূৰ্বে শিক্ষা বিভাগত হ'ব বৃহৎ নিযুক্তি। ইয়াৰ লগতে শিক্ষামন্ত্ৰীয়ে উল্লেখ কৰে যে ৰাজ্যত শিক্ষা বিভাগত খালী হৈ থকা পদসমূহ পূৰণৰ কথা। শিক্ষা বিভাগত খালী পদসমূহ পৰ্যায়ক্ৰমে পূৰণ কৰিব চৰকাৰে আৰু 10 মে'ৰ পূৰ্বে শিক্ষা বিভাগত হ'ব বৃহৎ সংখ্যক পদৰ নিযুক্তি। এই কথা কালি শিক্ষামন্ত্ৰী ডঃ ৰণজ পেগুৱে ঘোষণা কৰে আৰু তেওঁ কয় যে প্ৰাথমিক বিদ্যালয়ৰ পৰা মহাবিদ্যালয় পৰ্যন্ত শিক্ষক নিযুক্তি প্ৰক্ৰিয়া চলি আছে। উল্লেখযোগ্য যে কালি দিছপুৰত কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয়ৰ নতুনকৈ 12 গৰাকী সহকাৰী অধ্যাপকৰ মাজত শিক্ষামন্ত্ৰীয়ে নিযুক্তি পত্ৰ বিতৰণ কৰে আৰু এই নিযুক্তি পত্ৰ বিতৰণৰ পাছত শিক্ষামন্ত্ৰীয়ে শিক্ষা বিভাগত খালী পদ পূৰণৰ বাবে বিভাগটোৱে হাতত লোৱা পদক্ষেপৰ কথা কয়। উল্লেখযোগ্য যে প্ৰাথমিক বিদ্যালয়তে শিক্ষা বিভাগে 9,000 শিক্ষক নিযুক্তি দিব। শিক্ষক বাছনি প্ৰক্ৰিয়াও চলি আছে। প্ৰাথমিক শিক্ষা বিভাগৰ সূত্ৰৰ পৰা জানিব পৰা মতে নতুনকৈ 2,000 শিক্ষক নিযুক্তিৰ বাবে বিভাগে বিজ্ঞাপন প্ৰকাশ কৰিব। ইয়াৰ সৰসংক্ষেপেই হিন্দী শিক্ষক হ'ব বুলি জানিব পৰা গৈছে। এয়াই আছিল ৰাজ্যৰ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ।